মই আজিৰ এই ভিডিঅ'টোত হাৰ্ডলি, সেলডম, স্কাৰ্চলি আদিৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰিম। লগতে নো সুনাৰ দেন, হাৰ্ডলি হোৱেন বা স্কাৰ্চলি হোৱেন কেতিয়া আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম। প্ৰথমতে আহিছোঁ হাৰ্ডলি। হাৰ্ডলি হ'ল এটা এডভাৰ্ব। এডভাৰ্ব এটাই ভাৰ্বৰ দোষ গুণ প্ৰকাশ কৰে। আন কথাত ক'বলৈ গ'লে বাক্য এটাত কেনেকুৱা বুলি প্ৰশ্ন কৰিলে বাক্যৰ যি ৱাৰ্ডটো উত্তৰ হিচাপে আহে সেইটোৱেই হ'ল এডভাৰ্ব। উদাহৰণ হিচাপে হি হাৰ্ডলি কামছ আৱাৰ হোম, তেওঁ কাচিতহে আমাৰ ঘৰত আহে। এতিয়া আহিছোঁ মই হাৰ্ডলি, সেলডম আৰু স্কাৰ্চলি শব্দবিলাকৰ অৰ্থ কি। হাৰ্ডলিৰ অৰ্থ হ'ল অলমষ্ট নট এট অল, অৰ্থাৎ প্ৰায় নাই বা প্ৰায় নহয় বা কদাপি বা কথমপি। সেলডমৰ অৰ্থ হ'ল কদাচিত, কদাপি, কেতিয়াবা বা কাচিতহে। আৰু স্কাৰ্চলিৰ অৰ্থ হ'ল কাচিতহে, কম কমকৈ, প্ৰায় নাই, সম্পূৰ্ণৰূপে নহয়, এনেকুৱা অৰ্থত আমি এই ৱাৰ্ডবিলাক ব্যৱহাৰ কৰিব পাৰি। এই এডভাৰ্ববোৰ ডু নট হেপেন ভেৰি অফেন, অৰ্থাৎ সঘনাই নঘটা অৰ্থত ব্যৱহাৰ কৰা হয়। এইবোৰ প্ৰায় নেগেটিভ বুজায়, কিন্তু সম্পূৰ্ণৰূপে নেগেটিভ নহয়। এইবোৰ এডভাৰ্ব নট বা নো ব্যৱহাৰ নকৰাকৈ ব্যৱহাৰ কৰা হয়, অৰ্থাৎ এইবোৰ এডভাৰ্ব যেতিয়া আমি ব্যৱহাৰ কৰিম তেতিয়া সেইবিলাক চেণ্টেন্সত আমি নো বা নট ব্যৱহাৰ কৰিব নোৱাৰিম। এতিয়া আহিছোঁ মই হাৰ্ডলি ক'ত আৰু কেনেকৈ ব্যৱহাৰ কৰিব পাৰি। হাৰ্ডলি আমি ন্যূনতম পৰিমাণ বুজাবলৈ ব্যৱহাৰ কৰিব পাৰি। যেনেকুৱা আই হাৰ্ডলি নিউ হাৰ, অৰ্থাৎ আই ডিড নট নো হাৰ ৱেল এট অল, অৰ্থাৎ মই তাইক ভালকৈ জনা নাছিলোঁ, অৰ্থাৎ কোনোমতে মই জানিছিলোঁ, এনেকুৱা অৰ্থ বুজাবলৈ হাৰ্ডলি আমি ব্যৱহাৰ কৰিব পাৰি। 2 নম্বৰত কেৱল মাত্ৰ অনলি জাষ্ট অৰ্থ বুজাবলৈ আমি হাৰ্ডলি ব্যৱহাৰ কৰিব পাৰি। যেনেকুৱা উই হেভ হাৰ্ডলি বিগুন, আমি কেৱল মাত্ৰ আৰম্ভ কৰিছোঁ। এই চেণ্টেন্স দুটাৰ পৰা এটা কথা মন কৰিব লাগিব যিটো আটাইতকৈ গুৰুত্বপূৰ্ণ হাৰ্ডলি ব্যৱহাৰৰ ক্ষেত্ৰত। প্ৰথম চেণ্টেন্সটোত চোৱা, আই হাৰ্ডলি নিউ, এই চেণ্টেন্সটোত ভাৰ্বটো হ'ল নিউ, KNEW, আৰু এই চেণ্টেন্সটোত অক্সিলাৰী ভাৰ্ব নাই। তেতিয়াহ'লে ইয়াৰ পৰা ক'ব পাৰি যে যদি কোনো চেণ্টেন্সত মেইন ভাৰ্ব থাকে আৰু অক্সিলাৰী ভাৰ্ব নাথাকে তেতিয়াহ'লে হাৰ্ডলি শব্দটো মেইন ভাৰ্বৰ আগত ব্যৱহাৰ হয়। যেনেকৈ ইয়াত হাৰ্ডলি নিউ, নিউৰ আগত হাৰ্ডলি শব্দটো বহিছে। আৰু দ্বিতীয় চেণ্টেন্সটো চোৱা, উই হেভ হাৰ্ডলি বিগুন, এই চেণ্টেন্সটো চোৱা অক্সিলাৰী ভাৰ্ব আছে হেভ, গতিকে হেভৰ পিছত হাৰ্ডলি শব্দটো বহিছে। ইয়াৰ পৰা কি ক'ব পাৰি যে যদি কোনো চেণ্টেন্সত অক্সিলাৰী ভাৰ্ব থাকে তেতিয়াহ'লে সেই চেণ্টেন্সটোত অক্সিলাৰী ভাৰ্বৰ পিছতহে হাৰ্ডলি ব্যৱহাৰ হয়। তাৰপিছত চোৱা 3 নম্বৰত, কোনো কাম কৰিবলৈ বহুত কঠিন বুজাবলৈ কেন বা কুডৰ পিছত হাৰ্ডলি ব্যৱহাৰ কৰি চেণ্টেন্স আমি তৈয়াৰ কৰিব পাৰি। যেনেকুৱা আই কেন হাৰ্ডলি কিপ মাই আইজ অপেন, মই চকু খুলি ৰাখিব পৰা নাই, অৰ্থাৎ মই প্ৰায় টোপনি গৈছোঁ। এনেকুৱা কঠিন বুজাবলৈ হাৰ্ডলি ব্যৱহাৰ কৰিব পাৰি। আন এটা চেণ্টেন্স চোৱা, আই কুড হাৰ্ডলি বিলিভ ইট, মই এইটো কাচিতহে বিশ্বাস কৰিছিলোঁ বা মই কোনোমতে বিশ্বাস কৰিছিলোঁ। তাৰপিছত আহা সেলডম, যিটোৰ অৰ্থ হ'ল কদাচিত বা কথাপি বা কেতিয়াবা বা কাচিত। যদি কোনো বাক্যত অক্সিলাৰী ভাৰ্ব থাকে তেন্তে অক্সিলাৰী ভাৰ্বৰ পিছত সেলডম বহে আৰু মেইন ভাৰ্ব থাকিলে সেলডম মেইন ভাৰ্বৰ আগত বহে। যেনেকুৱা হি ইজ সেলডম লেট ইন ক্লাছ, তেওঁ ক্লাছত কাচিতহে দেৰিকৈ আহে। ইট সেলডম ৰেইনছ দেয়াৰ, তাত কাচিতহে বৰষুণ হয়। ছয় চেণ্টেন্স দুটাত প্ৰথম চেণ্টেন্সটোত ইজ অক্সিলাৰীৰ পিছত সেলডম বহিছে আৰু দ্বিতীয় চেণ্টেন্সটোত ৰেইনছ ভাৰ্বৰ আগত সেলডম বহিছে। তাৰপিছত আহা, যদি কোনো চেণ্টেন্সত একাধিক অক্সিলাৰী ভাৰ্ব থাকে তেন্তে প্ৰথম অক্সিলাৰীৰ পিছত সেলডম বহে। যেনেকুৱা আই হেভ সেলডম বিন আস্কড সাচ কুৱেশ্যনছ, মোক এনেকুৱা কুৱেশ্যন খুব কমেই সোধা হয়। চেণ্টেন্সটোত হেভ অক্সিলাৰীৰ পিছত সেলডম ব্যৱহাৰ কৰা হৈছে। তাৰপিছত আহিছোঁ মই স্কাৰ্চলিলৈ। স্কাৰ্চলি দি যেতিয়া আমি চেণ্টেন্স বনাম তেতিয়া আমি কি ফৰ্মত চেণ্টেন্সটো লিখিম। স্কাৰ্চলি আমি ক'ত ব্যৱহাৰ কৰিব পাৰি? 1 নম্বৰত কেৱল মাত্ৰ বুজাবলৈ, অনলি জাষ্ট বুজাবলৈ আমি স্কাৰ্চলি ব্যৱহাৰ কৰিব পাৰি। যেনেকুৱা আই হ্যাড স্কাৰ্চলি সিন এ
টাইগাৰ মই কাছিতহে এটা টাইগাৰ বা বাঘ দেখিছোঁ মই কদাপি বা কেতিয়াবা দেখিছিলোঁ দ্বিতীয়তে অলমষ্ট নট বুজাবলৈ অৰ্থাৎ প্ৰায় নাই বা নহয় বুজাবলৈ আমি স্কাৰ্চলি ব্যৱহাৰ কৰিব পাৰি আই কুড স্কাৰ্চলি সি হিম মই তেওঁক কাছিতহে দেখিছিলোঁ বা কেতিয়াবা দেখিছিলোঁ তৃতীয়তে চাৰ্টেনলি নট নিশ্চিত ৰূপে নহয় বুজাবলৈ স্কাৰ্চলি ব্যৱহাৰ কৰিব পাৰি হি ক্যান স্কাৰ্চলি ইণ্টাৰফেয়াৰ ইয়ৰ ৱাৰ্ক তেওঁ কাছিতহে তোমাৰ কামত হস্তক্ষেপ কৰিব পাৰে এনেদৰে আমি সেলডম স্কাৰ্চলি আৰু হাৰ্ডলি ব্যৱহাৰ কৰিব পাৰি কিন্তু এই আলোচনাৰ পৰা এইটো স্পষ্ট হৈছে যে সেলডম হাৰ্ডলি আৰু স্কাৰ্চলি আমি সেন্টেন্সত যদি মেইন ভার্ব থাকে তেতিয়াহ'লে মেইন ভাৰ্বৰ আগত বহুৱাব লাগে আৰু যদি অক্সিলাৰি ভার্ব থাকে তেতিয়াহ'লে অক্সিলাৰি ভাৰ্বৰ পিছত স্কাৰ্চলি সেলডম বহুৱাব লাগে এতিয়া মই আহিছোঁ হাৰ্ডলি হোৱেন স্কাৰ্চলি হোৱেন নো সুনাৰ দেন কেতিয়া আমি ব্যৱহাৰ কৰিব পাৰি যদি দুটা কামৰ এটা কাম শেষ হোৱাৰ লগে লগেই আন এটা কাম আৰম্ভ হয় তেন্তে সেইটো প্ৰকাশ কৰিবলৈ আমি নো সুনাৰ দেন হাৰ্ডলি হোৱেন বা স্কাৰ্চলি হোৱেন ব্যৱহাৰ কৰি সেন্টেন্স লিখিব পাৰি ধৰা তুমি ষ্টেচনত গৈ উপস্থিত হৈছা লগে লগে ট্ৰেইনটো আহিছে ইয়াত দুটা কাম হৈছে এটা তুমি ষ্টেচনত উপস্থিত হৈছা আনটো লগে লগে ট্ৰেইনটো আহিছে দুটা কাম হ'ল এনেকুৱা সেন্টেন্সবোৰ আমি নো সুনাৰ দেন ব্যৱহাৰ কৰি লিখিব পাৰি নো সুনাৰ দেন ব্যৱহাৰ কৰি আমি সেন্টেন্স কেনেকৈ লিখিব পাৰি তাৰ ফৰ্মটো চোৱা প্ৰথমতে নো সুনাৰ তাৰপিছত হেড নো সুনাৰৰ পিছতে হেড বহিব তাৰপিছতহে ছাবজেক্টটো বহি তাৰপিছত V3 বহিব আৰু V3 পিছত অবজেক্ট বহুৱাবা তাৰপিছত দেন আৰু তাৰপিছত বাকি যিখিনি সেন্টেন্স থাকিব সেইখিনি লিখিব লাগিব যেনেকুৱা মই ষ্টেচনত উপস্থিত হোৱাৰ লগে লগেই ট্ৰেইনটো আহিল এই সেন্টেন্সটো যদি আমি নো সুনাৰ ব্যৱহাৰ কৰি লিখো তেতিয়াহ'লে হ'ব নো সুনাৰ হেড আই ৰিচড দ্য ষ্টেচন দেন দ্য ট্ৰেইন কেম মই ষ্টেচনত উপস্থিত হোৱাৰ লগে লগেই ট্ৰেইনটো আহিছিল এই সেন্টেন্সটোকেই আমি নো সুনাৰ ডিড ব্যৱহাৰ কৰি লিখিব পাৰি নো সুনাৰ ডিড কেনেকৈ আমি ব্যৱহাৰ কৰিম নো সুনাৰৰ পিছত ডিড তাৰপিছত সাবজেক্ট আৰু তাৰপিছত কিন্তু ভাৰ্ব ওৱান হ'ব যেতিয়াই আমি ডিড ব্যৱহাৰ কৰিম তেতিয়াই ভাৰ্ব ওৱান ব্যৱহাৰ কৰিব লাগিব তাৰপিছত অবজেক্ট তাৰপিছত দেন আৰু তাৰপিছত বাকি সেন্টেন্সখিনি লিখিব লাগিব এই উপৰোক্ত সেন্টেন্সটোৱে যদি আমি নো সুনাৰ ডিড ব্যৱহাৰ কৰি লিখো তেতিয়াহ'লে হ'ব নো সুনাৰ ডিড আই ৰিচ দ্য ষ্টেচন দেন দ্য ট্ৰেইন কেম প্ৰথমটোত হেড ব্যৱহাৰ কৰিলে V3 ব্যৱহাৰ কৰিব লাগিব আৰু ডিড ব্যৱহাৰ কৰিলে সাবজেক্টৰ পিছত V1 ব্যৱহাৰ কৰিব লাগিব এনেকুৱা সেন্টেন্স আমি as soon as ব্যৱহাৰ কৰিও লিখিব পাৰি as soon as ব্যৱহাৰ কৰি সেন্টেন্সটো লিখিলে তাৰ ফৰ্মটো হ'ব as soon as তাৰপিছত সাবজেক্ট তাৰপিছত V2 বা V1 যেটো থাকে তাৰপিছত অবজেক্ট তাৰপিছত কমা দি প্লাস নেক্সট সেন্টেন্সটো সাবজেক্ট V2 বা V1 প্লাস অবজেক্ট আমি লিখিব লাগিব যেনেকুৱা as soon as I reached the station মই ষ্টেচনত উপস্থিত হোৱাৰ লগে লগে দ্য ট্ৰেইন কেম ট্ৰেইনটো আহিছিল যিবিলাক সেন্টেন্স আমি নো সুনাৰ দেন ব্যৱহাৰ কৰি লিখিব পাৰি সেই সেন্টেন্সবিলাক আমি হাৰ্ডলি হোৱেন বা স্কাৰ্চলি হোৱেন ব্যৱহাৰ কৰিও লিখিব পাৰি স্কাৰ্চলি হোৱেন বা হাৰ্ডলি হোৱেন ব্যৱহাৰ কৰি যদি আমি সেন্টেন্সবিলাক লিখিবলৈ যাওঁ তেতিয়াহ'লে তাৰ ফৰ্মটো হ'ব হাৰ্ডলি অথবা স্কাৰ্চলি তাৰপিছত হেড তাৰপিছত সাবজেক্ট তাৰপিছত V3 আৰু অবজেক্ট আৰু তাৰপিছত হোৱেন তাৰপিছত সাবজেক্ট V2 অবজেক্ট এনেদৰে আমি লিখিব লাগিব যেনেকুৱা উপৰোক্ত সেন্টেন্সটোৱেই যদি আমি হাৰ্ডলি হোৱেন ব্যৱহাৰ কৰি লিখো তেতিয়াহ'লে হ'ব হাৰ্ডলি অৰ স্কাৰ্চলি হেড আই ৰিচড দ্য ষ্টেচন হোৱেন দ্য ট্ৰেইন কেম আমি ষ্টেচনত উপস্থিত হোৱাৰ লগে লগেই ট্ৰেইনটো আহিছিল মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'ত হাৰ্ডলি সেলডম স্কাৰ্চলি নো সুনাৰ দেন স্কাৰ্চলি হোৱেনৰ ব্যৱহাৰ ইমানেই যদি তোমালোকে ভিডিঅ'টোৰ পৰা অলপ উপকৃত হৈছা আৰু যদি তোমালোকৰ ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা ধন্যবাদ জয় আই অসম